दोस्तों वेलकम बैक टू माय चैनल फटोस ब्लॉग केने আছে আপোনালোক সকলো ভালে আছে আজি বস্তু এটা আনবক্সিং কৰিম বুলি ভাবিছো মানে যেহেতু আমি এবাৰ শ্বিলং যাম তো ভিডিওবিলাক চাব দিম গৰম বন্ধত বস্তু এটা আনবক্সিং কৰি আছো চাও কি বস্তু কি কথা বলক ভিডিওটো আৰম্ভ কৰো সস্তা আনবক্সিং এটা কৰি দিও আৰু পটাপট প্ৰথমতে এটো খুলিবলৈ আহিছে দোস্ত অলপ একদম মাৰি কৰি লওঁ মানে কি ক'ব আৰু এডাল মানে সেলফি স্টিক হয় এনেকৈ ব্লগিং কৰিব পাৰি জলদি তো এডাল মানে বঢ়িয়াকৈ আমি ফটো চটো উঠিম বোলো এডাল দিয়ে তো ব্লগো বনাম তো চাওক এইটো ওলাব চাগে এডাল বস্তু পাইছে না আছে তো সাক দি হলে সাক এটা সাক দি গলে দেখিলে ওসরে এটো এনেকে আপনি এনেকে এটো পুরা টাইট কে মাৰি দিব লাগিব এটো তাৰপিছত টাইট কে মাৰা পিছত আপুনি এটো খুলি ল'ব লাগিব নেকি এটো দেখিছে এটো এটা বস্তু আছে ইয়াত এইকেইটা খুলি লৈ আপোনাৰ মোবাইলটো লগাব লাগিব তাও পাৰিছে দোস্ত আমাৰ আইতাও আছে ঘৰত চাওক হাই তো এডাল কেনেকুৱা লাগিছে ভালেই লাগিছে তো দোস্ত এনেকৈ ধুনীয়াকৈ এডাল ডাঙৰ কৰি লৈ যাব পাৰি কেনেকুৱা লাগিছে ধুনীয়া ন মজা দেখিবলৈ মজা লাগিছে একদম পুৰা ভিউটো চাগে আৰু এডাল দোস্ত এনেকৈ থিয়কাই থ'ব পাৰি সাইডত মানে এটাকে কিবা তিনটা আছে দেখাই আছো আৰু এডাল দি ব্লগ বনালে কেনেকুৱা লাগিব ক'বচোন যদি ভাল লাগে এডাল দি বনাম আৰু ছুটি কৰি যদি বনাও আপোনালোকক ছুটি কৰি দেখাইছো ভাই টাইট আছে দেই ছুটি কৰি এনেকুৱা হয় ছুটি কৰি মজা লাগে দোস্ত বনাই ভাল লাগে আৰু ইয়াত কিবা ব্লুটুথ কানেকশ্যন আছে মানে বহুত কিবা কিবি আছে আৰু ইমান কৈ নাথাকোঁ এনেকৈ বনাই যাম আপোনালোককো দেখাই যাম শ্বিলংখন গোটেইখন চাব আৰু এই পেকেট পৰি আছে এতিয়া ভালকৈ দেখাই দিছোঁ বলক এডালে সেইডাল আৰু এই পিনে পৰা এনেকৈ এইকেইডাল মানে তিনিডাল খুলি দিব মানে দোস্ত এইটো এনেকৈ খুলি পেলাই এনেকৈ লগাই পেলাই তেতিয়া আপোনালোকে ভিডিঅ' বনাব পাৰিব এনেকৈ চিধা কৰি মই এনেকৈ কেতিয়াবা কিবা কথা কোৱা ভিডিঅ' বনাব হ'লে এনেকৈ থৈ ল'ম আৰু পূৰা বনাব পাৰিম এনেইতো মইতো এনেকৈয়ে বনাম আৰু এইটো চেলফিটো কেনেকৈ হেৰি কৰে বা মই নাজানো ইমান গম নাপাওঁ লগাই দিলোঁ এনেকৈয়ে বনাম আৰু দিয়ক দোস্ত নেক্সট ভিডিঅ'ৰ পৰা এনেকৈয়ে পাব ভিডিঅ'বিলাক চাব দোস্ত সেই দোস্ত আৰু এটা ভাল ফেচিলিটি দিছে মই এইটো কিবা এটা এইটো চাব পাৰে এইটো এনেকুৱা ফটো এটা এইটো ব্লুটুথৰ লগত কানেক্ট হয় এইটো অলপ টিপি ধৰিলে লাইট এটা জ্বলে আৰু এইটো ব্লুটুথৰ লগত কানেক্ট হয় ভালকৈ ধৰি লওঁ এডাল অ'কে তো এইটো ব্লুটুথৰ লগত কানেক্ট হয় আৰু এইটো এপটো আৰামত লাগি যায় এইডোখৰত এইটো যদি একদম এইটো টিপি দিলে অন অফ হৈ যায় এইটো টিপি দিলে অন হয় এইটো টিপি দিলে অফ হয় তো একদম মজা ষ্টেণ্ড মজা লাগিছে দোস্ত আৰু মই এনেকৈ ভিডিঅ' বনাব পাৰোঁ চাওক এনেকৈ দেখিছে তো মজা মোবাইল চোবাইল পৰি নাযায় আৰু দিয়ক তো মোৰ 2 বছৰ ফাইনেলি কমপ্লিট হ'ল ইউটিউবত আৰু ছাবস্ক্ৰাইবাৰ মানে 200 আপ হোৱাই মানে 200 আপ হ'ল বাট 300 মান হ'ব লাগিছিল নকৰে কৰি দিব দিয়া দোস্ত বাই বাই